নমস্কার দোস্ত, আজি আমি ইলেকট্রিক ওয়ারিংৰ কাৰণে এই বিল্ডিংটো গ্ৰাউণ্ড ফ্লোৰটো ৱাল কাটিং কৰিম। ইলেকট্রিক ওয়ারিং আণ্ডাৰগ্ৰাউণ্ড কনচিল কেনেকৈ কৰা হয় তাৰ ওপৰত এই ভিডিঅ'টো বনাইছোঁ। আমি প্ৰথমতে মেজাৰমেণ্ট কৰি লৈছোঁ ৱালৰ জংচন বক্স ক'ত হ'ব, পইণ্ট ক'ত হ'ব, বেণ্ড ক'ত হ'ব আৰু ছুইচ বোৰ্ড ক'ত হ'ব, এইবোৰ আমি দাগি কৰি লৈছোঁ। আৰু এই দাগি অনুযায়ী আমি পাইপবোৰ ৱালত কাটিং কৰি জাম কৰি প্লাষ্টাৰ কৰাব দিম মিস্ত্ৰীক। আৰু ইয়াৰ পিছত আমি তাঁৰবোৰ ভৰাম, তাঁৰ ভৰোৱা ভিডিঅ' আমি পিছলৈ দিম। বৰ্তমান আমি ৱাল কাটিং কেনেকৈ কৰোঁ আৰু পাইপবোৰ কেনেকৈ জাম কৰোঁ ইয়াৰ ওপৰত এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰোঁ। এতিয়া আমি ৱাল কাটিং কেনেকৈ কৰোঁ আপোনালোকে চাই লওক আৰু পাইপবোৰ কেনেকৈ জাম কৰোঁ চাই লওক। ইয়াত এটা টু মডেল বক্স ব্যৱহাৰ হ'ব এচিৰ কাৰণে। ইয়াত এচিৰ কাৰণে এটা পইণ্ট ৰখা হ'ব। এইখিনিত কুলিং বেলৰ কাৰণে MS বক্স ব্যৱহাৰ হ'ব। ইয়াৰ পিছত আমি ছাদ ঢালাই কৰোঁতে যিবোৰ পাইপ ছাদত পেলোৱা গৈছিলে এই ছাদৰ পাইপবোৰত আমি জিয়াইটাৰ ভৰাই লৈছোঁ, যাতে জিয়াইটাৰবোৰ ভৰাই আমি পাইপবোৰ জাম আছে নে নাই আৰু তাৰ টানিবৰ কাৰণে সুবিধা হয়। সেইকাৰণে আমি এই জিয়াইটাৰবোৰ ভৰাই লৈছোঁ। এই জিয়াইটাৰৰ জৰিয়তে আমি যিবোৰ তাঁৰ এই পাইপৰ ভিতৰত সোমাম এই তাঁৰৰ লগতে গাঁঠি দি আমি টানি জিয়াইটাৰবোৰ সোমাই ল'ম।